স্বাগতম জানাইছো ফ্লেক্স প্ৰডিউচ চেনেলটোলৈ। আৰু আজি ডে নম্বৰ 93 আৰু আৰ্ম চেলেঞ্জৰ ডে নম্বৰ 3। চ' বেছি দেৰি নকৰি আজি আৰ্ম চেলেঞ্জৰ এক্সাৰচাইজ ষ্টাৰ্ট কৰোঁ। লেটছ গেট ষ্টাৰ্টেড। ডে নম্বৰ 93 আৰু এপচেলেঞ্চৰ ডে নম্বৰ 3 ইমানখিনি আছিলে। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকন দি দিব। চ' লগ পাম নেক্সট এটা ভিডিঅ'তে। এতিয়ালৈকে বাই বাই, টিল দেন টাটা, বি কেয়াৰফুল, ষ্টে হেল্ডি, ষ্টে চেফ, বাই বাই।